নমস্কাৰ সাবিদসকল, এইখিনিতে আপোনালোকৰ হৈতে বন্ধ সম্পৰ্কীয় এটা ঘোষণা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আৰু এই বন্ধ আপোনাৰ 16 নৱেম্বৰ তাৰিখে লোকেল হলিডে হিচাপে ঘোষণা কৰা হৈছে। আৰু এই বন্ধ লাভ কৰিব বিটিআৰ অঞ্চলবাসীয়ে। আৰু সেয়েহে এয়া যোৱা 14 নৱেম্বৰ তাৰিখে প্ৰকাশ পাইছে। আৰু যত লোকেল হলিডে হিচাপে ঘোষণা কৰা হৈছে 16 নৱেম্বৰ তাৰিখে, কিয়নো সেইদিনাখন বড়ো থুনলাই চান, বড়ো লিটাৰেৰী ডে হিচাপে বিটিআৰ অঞ্চলত সেইদিনাখন পালন কৰা হ'ব। সেয়েহে বিটিআৰ অঞ্চলত অহা 16 নৱেম্বৰ 2022 তাৰিখে সকলো চৰকাৰী অফিচ, স্কুল আদি বন্ধ থাকিব। আৰু লগতে কোৱা হৈছে যে এই নটিচটো দিছ হেজ দ্য এপ্ৰুভেল অফ অনাৰেবল চিফ এক্সিকিউটিভ মেম্বাৰ অফ বিটিচি। আৰু বিটিচিৰ চিফ এক্সিকিউটিভ মেম্বাৰৰ দ্বাৰা এয়া অনুমোদন লাভ কৰিছে। আৰু সেই গতিকে আপোনালোকে অহা 16 নৱেম্বৰ তাৰিখে বিটিআৰ অঞ্চলবাসীয়ে তেওঁলোকে স্কুল আৰু চৰকাৰী প্ৰতিষ্ঠান আদি বন্ধ থাকিব। সেয়েহে ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত সেইটোৱে খবৰসমূহ পাবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।